বৰপেটাৰ কলনীত আয়োজিত বিৰাট নাও খেল প্ৰতিযোগিতাৰ ফাইনেল খেল। নাও খেল চাবলৈ লক্ষাধিক দৰ্শকৰ ভিৰ। বৰপেটা জিলাৰ সৰকেটি সমষ্টিৰ অন্তৰ্গত কলনীত পহুমৰা দুই নদীৰ মুখত কলনী বজাৰ কমিটিৰ সৌজন্যত দুদিনীয়া কাৰ্যসূচীৰে বিৰাট নাও খেল প্ৰতিযোগিতাৰ আয়োজন কৰা হৈছে। অসম ভিত্তিত আয়োজিত উক্ত নাও খেল প্ৰতিযোগিতা চাবলৈ লক্ষাধিক লোকে ভিৰ কৰা পৰিলক্ষিত হয়। উক্ত নাও খেল প্ৰতিযোগিতাৰ আজি ফাইনেল খেলখন অনুষ্ঠিত কৰা হয়। উক্ত নাও খেল প্ৰতিযোগিতাত সভাপতিত্ব কৰে সমাজকৰ্মী তাইজ্যোতি নামেদে। উক্ত নাও খেল প্ৰতিযোগিতাত উপস্থিত থাকে সৰুক্ষেত্ৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক ডাক্তৰ তাৰাপ্ৰসাদ দাস, বৰপেটা সদৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক গুণীন্দ্ৰ নাথ দাস, অসম গণ পৰিষদৰ কেন্দ্ৰীয় কমিটিৰ সাধাৰণ সম্পাদক ধৰ্মেশ্বৰ ৰয়, অধিবক্তা ৰুবুল হুছেইন খান, কয়াকুচি আৰক্ষী চকীৰ আৰক্ষী নায়ক শামছুল হক আৰু সহকাৰী প্ৰশাসক, লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিসকলৰ লগতে লক্ষাধিক দৰ্শক। উক্ত নাও খেল প্ৰতিযোগিতাৰ এই গ্ৰুপৰ প্ৰথম পুৰস্কাৰ হৈছে হলমাৰ্কযুক্ত 16 অনা সোণৰ চেইন আৰু দ্বিতীয় পুৰস্কাৰ হৈছে হলমাৰ্কযুক্ত 10 অনা সোণৰ চেইন। বি গ্ৰুপৰ প্ৰথম পুৰস্কাৰ হৈছে 15,000 টকা আৰু দ্বিতীয় পুৰস্কাৰ হৈছে 10,000 টকা। উক্ত নাও খেল প্ৰতিযোগিতাত চূড়ান্ত খেলত বি গ্ৰুপত প্ৰথম পুৰস্কাৰ লাভ কৰে সৰুক্ষেত্ৰী সমষ্টিৰ খৰধৰা ভেড়াগাঁৱৰ জীৱনজ্যোতি নামৰ নাওখনে আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰে খাণ্ডাৰকুৰ গাঁৱৰ ৰাইজৰ আশীৰ্বাদ নামৰ নাওখনে।
প্ৰথম পুৰস্কাৰ লাভ কৰে বাঘবৰৰ চিলচি পাথাৰৰ ৰাইজৰ চকুৰমণি নামৰ নাওখনে, আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰে সৰুক্ষেত্ৰী সমষ্টিৰ হৰধৰা ভেড়াগাঁৱৰ মৈচাল বন্ধ নামৰ নাওখনে। মই বহুত আনন্দিত হৈছোঁ আৰু কুমুদীৰ বা এই কুমুদীৰ যিটো সিদ্ধান্ত বা খেল পৰিচালনাত যিটো কুমুদীৰে সঁহাৰি দিছে, যি নিয়ম কানুন দেখা পাইছোঁ, আমি নথৈ আনন্দিত হৈছোঁ। আমি বহুত দূৰৰ পৰা আহিছোঁ, বাঘবৰৰ পৰা আহিছোঁ, বাঘবৰ চিলচিপাতাৰ গাঁৱৰ পৰা আহিছোঁ, আৰু এনেকুৱা কুমুদীক মই অন্তৰৰ পৰা আই উইল টেক হাৰ হাৰ্ট বেষ্ট অফ কুমুদী, আই এম ভেৰি ছেটিছফাই অফ কলনিবাজাৰ কুমুদী দিছ বুট কম্পিটিশ্যন। তো যিকেই নহওক, আজি নাও খেলত আমাৰ এই অঞ্চলৰ পাব্লিকে যিটো সঁহাৰি দিছে, আমাক যিধৰণে ছাপোৰ্ট কৰিছে, নিশ্চয় আগত দিনত আমি তেখেতসকলৰ ওচৰত দোৱা মাগিছোঁ, আমাৰ ৰাইজৰ চকুৰ মণি যেন আৰু আৰু আগুৱাই যাব পাৰোঁ, আৰু আগন্তুক দিনক যেন আৰু বিজয় হ'ব পাৰোঁ। এইখিনি কৈয়ে আৰু সৰ্বশেষত হোম ৰাইজ তথা গণ্য মান্য ব্যক্তিসকলক আৰু এই কুমুদীসকলক ধন্যবাদ জনাই মোৰ বক্তব্য মই সামৰিছোঁ। আৰু আপোনালোকে মিডিয়াৰ জৰিয়তে আপোনালোকক মিডিয়াকো ধন্যবাদ দিওঁ, যাতে আপোনালোকে আশীৰ্বাদ কৰিব আমি যেন অসমৰ ভিতৰত সুনাম কঢ়িয়াই আনিব পাৰোঁ। আমি বৰপেটা ডিষ্ট্ৰিক্টৰ বাঘবৰ সমষ্টিৰ মানুহ, আমি যেন বাঘবৰৰ সুনাম কঢ়িয়াই আনিব পাৰোঁ ৰাইজৰ চকুৰমণিয়ে। এইখিনি কৈয়ে মোৰ বক্তব্য সামৰিছোঁ। আমি কলনি বজাৰৰ দুদিনীয়া কাৰ্যসূচীৰে নাও খেল অনুষ্ঠিত কৰিছিলোঁ। উক্ত নাও খেলত নাৱৰীয়া তথা লাখ লাখ দৰ্শকে আমাক যথেষ্ট পৰিমাণে অৰিহণা আগবঢ়াইছে, আৰু নাৱৰীয়াসকলে কোনো ধৰণৰ হাই কাজিয়া আদি কৰা নাই। তাৰ কাৰণে নাৱৰীয়াসকলক আৰু দৰ্শকসকলক আমি আমাৰ নাও খেলৰ কমিটিৰ তৰফৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ আৰু আশা কৰোঁ আগন্তুক দিনত যদি আমি জীয়াই থাকোঁ, অহা বছৰলৈকে আকৌ আৰু ইয়াতকৈ উন্নত ধৰণৰ প্ৰাইজ দি আমি এইখন নাও খেলা পাতিম বুলি ৰাইজৰ ওচৰত আশা কৰিছোঁ। ৰাইজৰ সঁহাৰি আৰু আমাৰ কমিটিৰ যিটো স্বচ্ছতা আৰু আমাৰ আৰক্ষী বিষয়াসকলেও আমাক সঁহাৰি জনাই যিটো খেল হৈ গ'ল, এই খেলত বহুত সুনাম অৰ্জন বুলি আমি খেল পৰিচালনা যদি কিবা ভুল ত্ৰুটি হৈও থাকে তথাপি ক্ষমা খুজি, আৰু তাৰে মাজত ৰাইজে আমাক বহুতো সঁহাৰি দিছে বা উৎসাহ দিছে যে আমাৰ পৰিচালনা কমিটিৰ যিখিনি খেল স্বচ্ছাই স্বেচ্ছামতে যিখিনি খেল হৈছে এই খেলত বহুত ধন্যবাদ আকাৰে আমি ৰাইজৰ পৰা পাইছোঁ, নাৱৰীয়াসকলৰ পৰা পাইছোঁ। যাই যাই আমি অহা আৰু আগন্তুক দিনক যদি আমি খেল পাতোঁ আৰু ডাঙৰকৈ খেল পাতি ৰাইজৰ সহায় সহযোগ আৰু সন্মতিক্ৰমে আমি ডাঙৰ খেল পাতিম বুলি আশা হৈ থাকিলোঁ। টি লাইভক ধন্যবাদ জনাই আমাৰ এইখিনি ভাষণেৰে শেষ কৰিছোঁ। খৰক্ষেত্ৰৰ পৰা জামালুদ্দিনৰ ৰিপৰ্ট, টি লাইভ আছাম।